নমস্কাৰ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মই ঋতুমণিয়ে আপোনালোকক ৰঙালী বিহুৰ শুভেচ্ছা জাচিছোঁ। মই আজি আপোনালোকৰ মাজলৈ আন এটি ভিডিঅ' লৈ আহিছোঁ, মিক্সিত কিদৰে এটাও পিঠা নভঙাকৈ বনাব পাৰে তাকে দেখুৱাম। বহুতে মোক প্ৰশ্ন কৰে মিক্সিত হেনো পিঠা ভাঙে, কিন্তু নহয়, কেইটামান টিপছ দিম। এই টিপছ মতে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা একেবাৰে শেষলৈকে ভালদৰে মন কৰি যাবচোন। এটাও পিঠা কেনেকৈ নভঙাকৈ মিক্সিত বনাব পাৰে তাকে দেখুৱাম ভাবিছোঁ। আহকচোন তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া প্ৰথমে মই এতিয়া এটা গামলাত চাউলখিনি বাকি এয়া ভালদৰে ধুই ল'ম। পৰিষ্কাৰকৈ এয়া পানী ঢালি লৈছোঁ, দেখিছেনে? বহুতে আকৌ তিওৱাৰ পাছতো ভালদৰে ধুই লয়। মই কিন্তু আগতেই ভালদৰে তিওৱাৰ আগতে ইয়াত দেখিছেনে চাউলখিনি খচি ধুই লৈছোঁ। তাৰ পাছত মই এবাৰ এতিয়া ফ্ৰিজত এৰাতিৰ কাৰণে চাউলখিনি থৈ দিম। মই প্ৰায় ৰাতি 8টামান বজাত চাউলখিনি তিয়াইছিলোঁ, এয়া দেখিলেনে এৰাতিৰ কাৰণে থৈ দিছোঁ। পাছদিনা মই প্ৰায় 9:30 বজাত ৰাতিপুৱা চাউলখিনি ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ। উলিয়াই অনাৰ পাছত মই এটা ফুটা ফুটা খৰাহী লৈ লৈছোঁ, দেখিছেনে? এনেদৰে এটা খৰাহী লৈ ল'ব লাগে। তাৰ পাছত মই এবাৰ লাহে লাহে চাউলখিনি ফুটা ফুটা খৰাহীটোত এনেদৰে বাকি ল'ম, যাতে ইয়াত যিখিনি পানী আছে সেইখিনি ভালকৈ নিৰহ হৈ যায়। এয়া দেখিছেনে, হেতা এখনে মই লৰাই দিছোঁ, ইয়াত থকা সকলোখিনি পানী এনেদৰে ওলাই যাব। যদি ইয়াত পানী থাকে তেতিয়া মিক্সিত লাগি যোৱাৰ সম্ভাৱনা থাকে, আৰু পিঠাখিনি লাগি ধৰিলে মিক্সিটো ঘূৰিবলৈ অলপ দিগদাৰ হয়। তাৰপাছত মই 3 ঘণ্টামান এনেদৰে থোৱাৰ পাছত ঢাকি থৈছিলোঁ। ঢাকি থোৱাৰ পাছত এতিয়া ঢাকনিখন উলিয়াই চাইছোঁ, এনেদৰে হেতাখন মাৰি চাইছোঁ, চাউলকেইটা দেখিছেনে ইমান ধুনীয়া ঝৰঝৰীয়া হৈ গৈছে। এনেদৰে চাউলখিনি ঝৰঝৰীয়া হৈছে আৰু তলত যিখিনি এক্সট্ৰা পানী আছিলে সকলোখিনি এনেকৈ নিগৰি ওলাই গৈছে, দেখিছেনে? ইমান ধুনীয়াকৈ ইয়াত চাউলত থকা পানীখিনি ওলাই গৈছে। এটা মিক্সি জাৰ লৈ লৈছোঁ, তাত মই এনেকৈ লাহে লাহেকৈ সৰু হেতা এখনে 3 হেতা চাউল লৈ লৈছোঁ। বৰ বেছি চাউল দি ল'ব নালাগে, নহ'লে কি হয় মিক্সিত লাগি ধৰে। তাৰপাছত মই এতিয়া ইয়াক মিক্সি গ্ৰাইণ্ডাৰত দি পিহিলোঁ। চাওকচোন ইমান ধুনীয়াকৈ গুড়ি হৈছে, দেখিছেনে? এবাৰ উলিয়াই মই ভালদৰে এইখিনি চালি ল'ম, দেখিছে ইমান ধুনীয়া মিহি হৈছে, অকণো লাগিও ধৰা নাই। এয়া মই লাহে লাহে এনেদৰে চালি লৈছোঁ। এয়া চাওক, পিঠাখিনি মই এনেদৰে চালি লৈছোঁ লাহে লাহে, জোকাৰি জোকাৰি এনেকৈ চালি ল'ব লাগে। বৰ বেছি এনেকৈ ঘঁহাই ঘঁহাই হাতেৰে চালি নল'ব, তেতিয়া তাত যদি গোটা গোটাখিনি কেনেবাকৈ পৰে নহয় তলত, তেতিয়া কিন্তু পিঠাকেইটা উঠিবলৈ দিগদাৰ হয়, ভাঙি যাব পাৰে। এইবাৰ মই চালনীত যিখিনি শুকান ৰৈ গৈছিলে সেইখিনি আকৌ মই মিক্সিত এনেকৈ বাকি লৈছোঁ। খুন্দি লোৱা পিঠাগুড়িখিনি এবাৰ মই এটা গামলাত এয়া এনেদৰে ঢালি লৈছোঁ। আপোনালোকে হাতেৰে ব্যৱহাৰ নকৰিব, পিঠাবিলাক প্ৰায় হাতেৰে বৰ বেছি লৰাই থাকিলে গোন্ধাই যায় যে, সেইকাৰণে মই হেতা এখনে এনেকৈ লৰাই এয়া বাকি লৈছোঁ, দেখিছে গামলাত। বাকি লোৱাৰ পাছত মই এতিয়া পিঠাখিনি এবাৰ এনেকৈ হেঁচি যাম, লাহে লাহেকৈ হেঁচি যাব লাগে। কাৰণ কেলৈ হেঁচিব লাগে জানেনে? ইয়াত থকা যিখিনি পানী আছে সেইখিনি মিক্সিত খুন্দাৰ কাৰণে পানীবোৰ শুকাই যায়। সেইকাৰণে এনেকৈ হেঁচি থ'লে কি হয়, পিঠাটো ভালদৰে উঠে, নাভাঙে। নহ'লে যিমানে জৰজৰীয়া হৈ যাব নহয় পিঠাখিনি ভাঙি যাব। কিন্তু তাৰপাছত মই বাকীখিনি খুন্দালৈকে এখন কলপাতেৰে এনেকৈ ঢাকি ৰাখিম, এয়া নহ'লে শুকাই যাব পাৰে যে। এইবাৰ মই শুকান যিখিনি আছিলে মিক্সিত তাৰ লগত মই আকৌ এনেকৈ কেঁচা চাউল, এয়া দেখিছেনে, তিৱা চাউল 2 চামুচ এয়া এনেকৈ 2 হেতা লৈ লৈছোঁ। এনেদৰে আপোনালোকে 2 হেতা বা 3 হেতা চাই ল'ব, বৰ বেছি ভৰ্তি হ'বলৈ নিদিব আকৌ, তেতিয়া মিক্সিটো কিন্তু অটকাত হৈ ৰৈ যাব আৰু পিঠাখিনি লাগি ধৰিব। এয়া দেখিছেনে, মই এনেকৈ অকণ অকণ শুকান পিঠা আৰু অকণ অকণ কেঁচা পিঠা তেনেকৈ দি মই খুন্দি দিওঁ। এয়া দেখিছেনে, মই পুনৰ আকৌ খুন্দি লৈছোঁ। এবাৰ মই দেখিছেনে এনেকৈ এয়া চালি লৈছোঁ। এনেকৈয়ে মই পিঠাবিলাক লাহে লাহেকৈ খুন্দি ৰাখিম, খুন্দি ল'ম। এয়া দেখিছেনে, এনেকৈ লাহে লাহে চালনীখন অকণ অকণ মাৰিও দিব লাগে, এতিয়া তাত ৰৈ এয়া এনেকৈ মাৰি ল'ব। কিছুমানে আকৌ এনেকৈ হাতেৰে বৰ চাউলখিনি এনেকৈ ঘঁহি দিয়ে,
তেনেকে কিন্তু ঘঁহি দিব নালাগে, গোটাটো ৰৈ গলেই কিন্তু পিঠাটো ভাঙে। আকৌ এবাৰ মই আকৌ বাকীখিনি এনেকৈ দি লৈছোঁ, দি মই আকৌ আগৰ নিচিনাকৈ লাহে লাহে হেতাখনে হেঁচি যাম। দেখিছে মই আকৌ আগৰ নিচিনাকৈ এনেকৈ লাহে লাহে হেঁচি দিছোঁ, বৰ বেছি হেঁচিব নালাগে, এনেকৈ লাহে লাহে অকণো। বহুতে অসমীয়াত সেইকাৰণে আমাৰ এয়া হেঁচা পিঠা বুলিও কয়, এয়া দেখিছেনে, এনেকৈ লাহে লাহে হেঁচি দিয়াৰ কাৰণে ইয়াক হেঁচা পিঠা বুলিও কোৱা হয়। এয়া মোৰ প্ৰায় পিঠা খুন্দি শেষ হ'লে আৰু, চাওকচোন 20 মিনিটতে মোৰ পিঠা খুন্দি শেষ হ'ব। এইবাৰ মই এক্সট্ৰাকৈ এটা গেছ এনেদৰে তলত পাতি লৈছোঁ, লগতে মই তিল, গুড়, আপোনালোকে নাৰিকলৰ লগতো পুৰিব পাৰে, মই কিন্তু তিলৰ লগতহে পুৰিছোঁ। এয়া মই এতিয়া এখন তাৱা পাতি লাহে লাহে, দেখিছেনে, পিঠাখিনি দি এয়া লাহে লাহে অকণমান হেঁচি দিব লাগে। দেখিব যে অকণমান কিনাৰৰ ফালে দাং খাইছে, তেতিয়াহে তাত মই এবাৰ এয়া গুড় আৰু গুড়ি কৰি লোৱা তিলখিনি দি গৈছোঁ। আপোনালোকে মন কৰি গৈছেনে ইমান ধুনীয়াকৈ, চাওকচোন ছাইডৰ ফালৰ পৰা পিঠাখন দাং খাই আহিছে। এতিয়া মই এখন চামুচেৰে অকণমান দাঙি লাহে লাহে হাতেৰে পকাই গৈছোঁ। আপোনালোকে লক্ষ্য কৰিছেনে, এনেদৰে লাহে লাহে হাতেৰে পকাই যাব। গেছটো কিন্তু আপোনালোকে অলপ কম কৰি ল'ব দেই, নহ'লে কি হয় পিঠাকেইটা দেই যাব পাৰে। আৰু এখন চাফা বগা কাপোৰে মই এইদৰে তাৱাখন মুচি মুচি লৈছোঁ, দেখিছেনে, নহ'লে কি হ'ব পিঠাকেইটা ৰঙচুৱা হৈ যায়। এইবাৰ মই আকৌ এটা আপোনালোকক পুৰি দেখুৱাইছোঁ, এয়া দেখিছেনে, মোৰ এটাও পিঠা নষ্ট হোৱা নাই, চাওকচোন ইমান ধুনীয়াকৈ পিঠাকেইটা উঠিছে। আৰু আমাৰ গৃহিণীসকলে এনেদৰে পিঠা উঠিলে বনাই ভালো লাগে, নহয়নে বাৰু? যদি পিঠাবিলাক ভাঙে মনটোৱে বেয়া লাগি যায়, কি কৰোঁ কি নকৰোঁ লাগি যায়, চাওকচোন ইমান ধুনীয়াকৈ এটাও পিঠা নষ্ট নহয়, আপোনালোকে চাই যাওক। দেখিছে মই আকৌ পুনৰ এটা বনাই এনেকৈ এয়া তিল আৰু গুড় দি লৈছোঁ, দেখিছেনে, এনেদৰে আকৌ মই এখন চামুচেৰে এনেকৈ উঠাই লৈছোঁ। উঠাই লোৱাৰ পাছত লাহে লাহেকৈ মই এবাৰ আকৌ এনেকৈ পকাই যাম, এয়া দেখিছেনে, কেইটা পাক হয় আপোনালোকৰ ইচ্ছা অনুযায়ী কৰি ল'ব পাৰে, এয়া দেখিছেনে। চাওকচোন ইমান সুন্দৰ হৈছে পিঠাকেইটা, আপোনালোকে দেখিয়ে গম পাইছে চাগে, চক কিমান চকচকীয়া বগা হৈছে। আচলতে আগতে পিঠাবিলাক বৰ সুন্দৰ হৈছিল, আজিকালি মনেই নোযোৱা হ'ল, দেখিলেই নহয় বতৰো যে কিমান বেয়া, তথাপিতো বতৰক নেওচি এয়া পিঠাকে কেইটামান বনালোঁ আৰু, অসমীয়া যিহেতু পৰম্পৰা। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাইছে তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰে। তেন্তে আজিলৈ আহোঁ, ধন্যবাদ।